Hello, good evening everyone. Welcome to another class of our Indian Polity. So, মাজত দুই এদিন মান Indian Polity যেটো আমি সিরিজ লৈ আছো দুটা ক্লাস লব পৰা নাছিলো due to my health issue আজিও বহুত গা বেয়া জ্বৰ উঠি আছে আজি বহুত জ্বৰ তথাপি ক্লাসটো লৈছো কাৰণ অলৰেডি দুটা ক্লাস মিস হৈছে সো আজি ক্লাসটো আকৌ লৈ আছো সো আজি ক্লাসটো অলপ চাই লও আমি কিমানখিনি লৈকে কৰিব পাৰো কাৰণ হেলথ ইস্যু কথা হতে গম পাইছা চাগে কথাত সো আজি another class and a third class of parliament in state legislature so আমি ইন্ডিয়ান পলিটিৰ only for mains specific আমি এটা সিরিজ আৰম্ভ কৰিছিলো যত ইন্ডিয়ান পলিটিৰ only mains oriented important topic বিলাক ডিসকাস কৰি আছো যত আমি ইউপিএসসি পিওয়াইকিউ বিলাকো একেলগে ডিসকাস কৰি আছো যে ইউপিএসসিৰ পিওয়াইকিউ এই ইন্ডিয়ান পলিটিৰ প্ৰত্যেকটো চ্যাপ্টাৰত কি পিওয়াইকিউ খুদিছে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন বিলাক কি আছিল আৰু সেই কোৱেশ্চন বিলাকৰ কি কন্টেন্টৰ দৰকাৰ সেইবিলাক বস্তু আমি ক্লাছত ডিসকাস কৰি আছো সো অলৰেডি আমি বহুত কেটা ক্লাস অলমোস্ট 11টা মান ক্লাস সাগে কমপ্লিট হৈছে সো আজি আৰু এটা ইম্পৰ্টেন্ট ক্লাস ডিসকাস কৰিছো যাৰ ওপৰত ইউপিএসসি কোৱেশ্চন খুদিছে সো এনেকা টপিক বিলাক আমি ডিসকাস কৰিছো যিবিলাক অনলি এপিএসসি মেইনছৰ কাৰণে ইম্পৰ্টেন্ট হয় সো আৰম্ভ কৰি আছো সো লাষ্ট ক্লাছত আমি বহুতখিনি ইন্ডিয়ান পাৰ্লিয়ামেন্টৰ বহুতখিনি টপিক মেইনছ ওৰিয়েন্টেড মনত ৰাখিবা ইয়াতে কোনো প্ৰিলিমছৰ মজা নাপাবা যোনে প্ৰিলিমছৰ কাৰণে বা আদাৰ এক্সাম বিলাকৰ কাৰণে কোনোবাই যদি ফেক্টছ পঢ়িব আহিছা ইয়াতে কোনো মজা নাপাবা ইন্টাৰেষ্ট নাপাবা যোনে একচুয়াল বেটেল গ্ৰাউণ্ডত খেলিব পাৰে তাৰ কাৰণে মেইনছৰ কাৰণে ইয়াতে আমি কন্টেন্টখিনি অনলি মেইনছ ওৰিয়েন্টেড টপিক ইয়াতে কোনো প্ৰিলিমছৰ ফেক্টছ বা প্ৰিলিমছৰ কোনো নলেজ ইয়াতে নাই অনলি মেইনছ ওৰিয়েন্টেড টপিক বিলাক আমি ইয়াতে এনালিটিক্যাল কনসেপচুৱেল কিছুমান বা এনালিটিক্যাল টপিক বিলাক বা ক্ৰিটিক্যালি এক্সামাইন কৰা কিছুমান টপিক আছে সেই টপিক বিলাক আমি ডিসকাস কৰি আছো প্ৰত্যেকটো চ্যাপ্টাৰত কাৰণ তাৰ পৰাই কোৱেশ্চন খুদি আছে যেটো ৰিসেন্ট আমি এপিএসসি হক বা ইউপিএসসি আমি ট্ৰেন্ড দেখা পাইছো সেই ট্ৰেন্ডতে গম পাও ইয়াৰ এনেকা কোৱেশ্চন বিলাক খুদি আছে সো আজি ক্লাছত আমি ফাৰ্স্ট ডিসকাস কৰো অলৰেডি ইন্ডিয়ান পাৰ্লিয়ামেন্টৰ বহুতখিনি টপিক বা ষ্টেট লেজিসলেচাৰৰ বহুতখিনি টপিক আমি কভাৰ কৰিছো আজি আমি ডিসকাস কৰিম প্ৰথমটো হৈছে প্ৰিসাইডিং অফিচাৰ অফ লোকসভা দ্যাট ইজ স্পিকাৰ সো স্পিকাৰৰ ওপৰত বহুতবাৰ কোৱেশ্চন খুদে কাৰণ স্পিকাৰৰ ওপৰত এটা কোৱেশ্চন প্ৰত্যেকবাৰ খুদে হিটো হৈছে কি স্পিকাৰৰ বায়াসনেস লৈ কেনে স্পিকাৰৰ কি লৈ কেনে বায়াসনেস লৈ কেনে প্ৰত্যেকবাৰ ইউপিএসসি কোৱেশ্চন খুদে কাৰণ আমি গম পাও আমাৰ যেটো ইন্ডিয়ান পাৰ্লিয়ামেন্ট আছে পাৰ্লিয়ামেন্টত কোন বহে স্পিকাৰ বহে সো সেই ইন্ডিয়ান পাৰ্লিয়ামেন্টৰ বৰ্তমান স্পিকাৰ কোন আছে ওম বিৰলা আছে সো সেই ওম বিৰলাৰ যদি আমি বৰ্তমান তেখেতৰ যেটো পজিশন আছে তেখেতে যেনেকৈ স্পিকাৰ হিচাপে বহি আছে তেখেতৰ ওপৰতো বহুতবাৰ কোৱেশ্চন উঠিছে যে তেখেতে কি কৰি আছে বায়াসনেস কৰি আছে পলিটিক্যাল বায়াস কৰি আছে ইভেন এই ওম বিৰলা অৰ্থাৎ আমাৰ যোনজন লোকসভাৰ যোনজন স্পিকাৰ আছে সেই স্পিকাৰৰ ৰিমুভেল লৈ কেনে অলৰেডি কি আছিল মোশনো আৰম্ভ হৈছিল সো এইটো বায়াসনেস আমি দেখা পাওঁ কাৰণ উমবিলা আমি সদায় দেখা পাওঁ তেখেতে বিজেপিৰ এমপি বিলাক যোনফালে বহি থাকে সেইফালে তেখেতে হাঁহি মুখে চাই থাকে আৰু অপজিশনৰ যোনফালে বহি থাকে সেইফালে তেখেতে একদম খঙাল হৈ কেনে চাই থাকে সিমিলাৰলি আমাৰ অসমৰ ষ্টেট লেজিসলেচাৰ আমাৰ অসম বিধানসভাটো যদি দেখা পাওঁ বৰ্তমান কোন আছে অনাৰেবল ৰঞ্জিত দাস তেখেত কোন হয় স্পিকাৰ হয় আমাৰ অসম বিধানসভাৰ সো ৰঞ্জিত দাসক লৈ কেনেও কোৱেশ্চন উঠে কাৰণ এইকেইদিন বৰ্তমান যেটো অসমৰ যেটো আপাৰ আসামৰ যেটো এটা ফ্লাড সিচুৱেশন চলি আছে সেই ফ্লাডৰ কাৰণে আমি গম পাও শিৱসাগৰৰ অনাৰেবল এমএলএ অখিল গগৈ ডাঙৰীয়া তেখেতৰ পৰা 2 মিনিট টাইম বিচাৰিছিল যে ফ্লাডৰ ওপৰত ডিসকাস কৰাৰ কাৰণে বাট ৰঞ্জিত দাসে টাইমখিনি দিয়া নাছিল সো এইবিলাক লৈ কেনে আমি গম পাও স্পিকাৰৰ বায়াসনেসৰ ওপৰত বহুতবাৰ কোৱেশ্চন খুদে আৰু সেই বায়াসনেসৰ ওপৰত ইউপিএসসি বা এপিএসসি কোৱেশ্চন খুদে ইউপিএসসি আৰু এপিএসসি স্পিকাৰৰ এই বায়াসনেসৰ ওপৰত ভিত্তি কৰি কেনে কোৱেশ্চন খুদে যে ডাইৰেক্ট কোৱেশ্চন খুদিব পাৰে যে স্পিকাৰৰ যেটো পোষ্ট আছে সেই পোষ্টটো নিউট্ৰেলিটি দৰকাৰ নে নাই বা বায়াস হৈ আছে কেনেকা ধৰণৰ ৰিফৰ্মৰ দৰকাৰ বা কোনটো কমিটি কি সাজেশন দিছে সুপ্ৰিম কোৰ্টে কি কৈছে যে স্পিকাৰৰ পদটো নিউট্ৰেল হ'বৰ কাৰণে এইবিলাক বস্তু খুদে সো এতিয়া চাও আমি এইখিনি বস্তু আমি প্ৰিলিমছতো পঢ়িছো যে দ্য প্ৰিসাইডিং অফিচাৰ ইন দ্য ইণ্ডিয়ান পাৰ্লিয়ামেন্ট স্পিকাৰ ইন লোকসভা আৰু ৰাজ্যসভা কি বুলি কোৱা হয় চেয়াৰম্যান বুলি কোৱা হয় ৰাজ্যসভাৰ যোনজন প্ৰিসাইডিং অফিচাৰ তেখেতক কি বুলি কোৱা হয় চেয়াৰম্যান বা চেয়াৰপাৰসন বুলি কোৱা হয় যোনজন একচুয়ালি কোন হয় ইণ্ডিয়াৰ ভাইস প্ৰেসিডেন্ট হয় স্পিকাৰ ইজ ইলেক্টেড ফ্ৰম দ্য মেম্বাৰ লোকসভাৰ পৰা লোকসভাৰ স্পিকাৰ লোকসভাৰ পৰা ইলেক্ট কৰা হয় আৰ্টিকেল 133 পৰা আৰ্টিকেল 93 পৰা 96 লৈকে আমাৰ লোকসভাৰ স্পিকাৰৰ কথা মেনশন আছে আৰ্টিকেল 93 পৰা 96 লৈকে স্পিকাৰ অফ দ্য লোকসভা আৰু লোকসভাৰ স্পিকাৰজনক লোকসভাৰ এমপি সকলে ইলেক্ট কৰে মনত ৰাখিবা বাট ভাইস প্ৰেসিডেন্টজন অলপ ডিফাৰেন্ট হয় চেয়াৰম্যানজন অলপ ৰাজ্যসভাৰ কাৰণে অলপ ডিফাৰেন্ট হয় কাৰণ ৰাজ্যসভাৰ যোনজন চেয়াৰম্যান মানে তেখেত কোন হয় ভাইস প্ৰেসিডেন্ট হয় উপৰাষ্ট্ৰপতি সো হাউসৰ পৰা ইলেক্ট কৰা নহয়
Article 178, 181 for the State Assembly. State Assembly অর্থাৎ বিধানসভার কারণে 170 আৰু 181 and act as the guardian of the power of privilege. So House of guardian হিসাবে কাম করে স্পিকারে। The institution originated in India in 1928 under the Government of India Act 1919. So Government of India Act Britisher একটা colonial act আছিল, সেই actor under of 1921 for the first time India's Central Legislative Assembly speaker post to create করা হয়েছিল। আমি গম পাওঁ ইণ্ডিয়াৰ ফাৰ্ষ্ট এনেকুৱা কুৱেশ্যন সোধো ন পোষ্ট ইণ্ডিপেণ্ডেঞ্চৰ ফাৰ্ষ্ট স্পীকাৰ কোন আছিল মাবলাংকাৰ বুলি আমি সকলোৱে গম পাওঁ APSC কুৱেশ্যন সুধিছে চ' এইবিলাক প্ৰিলিমছৰ হয় এইবিলাক আমি সোমাব নালাগে এইবিলাক নুসুধে এতিয়া চাওঁ ফাংচন অফ স্পীকাৰ পাৱাৰ এণ্ড ফাংচন মনত ৰাখিবা পাৱাৰ এণ্ড ফাংচন একে বস্তু হয় ডিফাৰেণ্ট নহয় পাৱাৰ এণ্ড ফাংচন অফ স্পীকাৰ কেতিয়াবা পাৱাৰ এণ্ড ফাংচন বুলি সুধি দিব পাৰে তোমালোকে দুটা পাৰ্টত লিখি ল'বা কিন্তু দুটা পাৰ্টত লিখিব নালাগে পাৱাৰ এণ্ড ফাংচন বস্তুটো চিমিলাৰি হয় চ' পাৱাৰ এণ্ড ফাংচন অফ স্পীকাৰ So speaker function bile ami category wise bhag korisu eta hoise order and conduct loi kene speaker ki kore maintain order ensure time for government opposition adjournment suspend meeting for lack of quorum and fix the agenda so mane ki kore house or jitu main order aru conduct to amar speaker e maintain kori rakhe so house ot kiman time dibo lage government ok kiman time opposition ot kiman time kuntu time ok house adjourn koribo lage মিটিং কেতিয়া সাসপেন্ড কৰিব লাগে কোৰাম কেনেকা মেইনটেইন কৰিব লাগে এজেন্ডা কি হয় হাউসৰ এইখিনি বস্তু বেসিক্যালি স্পিকাৰে মেইনটেইন কৰে মনত ৰাখিবা এইটো স্পিকাৰৰ ওয়ান অফ দা ইম্পৰ্টেন্ট পাৱাৰ এণ্ড ফাংচন হয় মনত ৰাখিবা বিল এণ্ড ৰুল লৈ কেনে ডিসাইড অন মানি বিল আমাৰ লোকসভাৰ স্পিকাৰে কি কৰে এইটো মনত ৰাখিবা অনলি লোকসভাৰ স্পিকাৰৰ কাৰণে ৰাজ্যসভাৰ চেয়াৰমেনৰ কাৰণে এইটো পাৱাৰ নাই decide on money bill so money bill to money bill hoy ne karon financial bill bilakok represent kora hoy na so eta bill money bill hoy ne no hoy he bostu tu kune decide kore speaker e decide kore mono থাকিবা তাতে রাজ্য সভার চেয়ারম্যানের কোনো ফাংশন না থাকে ফাইনাল ডিসিশন হয় এন্ড ইন্টারপ্রেট দ্য রুল অফ প্রসিডিউর ফাইনাল এন্ড বাইন্ডিং গমছা সো রুল অফ প্রসিডিউর যেটো পার্লিয়ামেন্টারি যেটো প্রসিডিউর আছে তারে রুলখিনিৰ ওপৰত ইন্টারপ্রেট কৰে আৰু ইটো স্পিকারে যেটো ডিসিশন দিয়ে হেতু ফাইনাল থাকে আৰু বাইন্ডিং থাকে ডিসকুৱালিফিকেশ্যন এণ্ড কমিটিবিলাক চাওঁ এই যে এণ্টি ডিফেকশ্যন লৈ কিনে আমি লাষ্ট ক্লাছ ডিছকাছ কৰিছিলোঁ 10 শিডিউলৰ যিটো এণ্টি ডিফেকশ্যন আছে সেই এণ্টি ডিফেকশ্যনত কোনোবা এগৰাকী MP বা কোনো এজন MLক ডিসকুৱালিফাই কৰিব লাগে নে নালাগে চ' হাউচৰ পৰা ফাইনেল ডিচিশ্যনটো কোনে লয় স্পিকাৰে ফাইনেল ডিচিশ্যন লয় বাট সেইটো আমি জানো যে এণ্টি ডিফেকশ্যনটো জুডিচিয়েল ৰিভিউৰ আণ্ডাৰত আছে তথাপিও হাউচত ফাইনেল ডিচিশ্যন কোনে লয় স্পিকাৰে লয় আৰু যিমানখিনি লোকসভা বা বিধানসভাৰ যিমানখিনি কমিটি আছে ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি হওক বা এডক কমিটি বা স্পেচিয়েল কমিটি হওক গোটেইখিনি কমিটিত কোন কোন মেম্বাৰক এপইণ্ট কৰিব লাগে তাতে কোন কোন চেয়াৰপাৰ্চন এপইণ্ট কৰিব লাগে বা বহুতকেইটা কমিটিত স্পিকাৰে নিজেও কি কৰে চেয়াৰ কৰে চ' সেইখিনি বিভিন্ন ধৰণৰ কমিটিত তেখেতৰ যে পাৱাৰ এণ্ড ফাংচন হিচাপে কাম থাকে এণ্টি ডিফেকশ্যনতো তেখেতৰ এটা ৰুল থাকে প্ৰটেকশ্যন চাওক ক'ত protects right and privilege of house member so house ot toka jiman kore ki member ase MP hok ba MLA hok MP aru MLA jikhini ki ase privilege ase jikhini right ase he right khini as a guardian of the house speaker he khini bostu protect kori rakhe monot rakhiba ekhini bostu so ekhini ase concern related to the speaker issues oi je ami question se bias hoi thake the speaker so yate issues ase কিছুমান যে আমাৰ যে বৰ্তমান আমাৰ ইণ্ডিয়াৰ যেটো পাৰ্লিয়ামেন্টৰ বা লোকসভা যোনজন স্পিকাৰ আছে সেই স্পিকাৰৰ পাৱাৰ এণ্ড ফাংচন লৈ কেনে কিছুমান ইস্যুজ আছে কিছুমান কনসাৰ্ন আছে যাৰ ওপৰত কোৱেশ্চন খুদে ইয়াৰ ওপৰতে কোৱেশ্চন খুদে সো নন এডাৰেন্স টু SOP acting in defection cases despite pending removal motion কিছুমান রিমুভাল মোশন দেখাতে মানে বা পলিটিক্যাল বায়াসনেস দেখা পাও আমি গম পাইছা বস্তুটো যে ডিফেকশন হোক বা এন্টি ডিফেকশন এইবিলাক ক্ষেত্ৰত স্পিকাৰে কিছুমান পলিটিক্যাল বায়াসনেস কৰে তাৰ কাৰণে এক্সাম্পল চাব পাব নবম ৰেবিয়া ভাৰ্সেস ডেপুটি স্পিকাৰ কেস এটা আছিল ফেমাস কেস হয় যত এন্টি ডিফেকশন লৈ কিনে স্পিকাৰে বায়াসনেস দেখাইছিল কাৰণ আগৰ বহুত কেটা কেস রিমুভাল এন্টি ডিফেকশন কেসবিলাক পেন্ডিং আছে তাতে স্পিকাৰে কোনো ডিসিশনে দিয়া নাই বাট নতুন এটা পেন্ডিং কেস আহি গৈছে নতুন এটা এন্টি ডিফেকশন তাতে রিমুভাল কৰি দিছিল আৰ্জেন্ট কৰি দিছিল সো এইবিলাক লৈ কেনে কনসাৰ্ন না হয় মিস ইউজ অফ মানি বিল প্ৰভিজন কাৰণ আমি গম পাওঁ মানি বিলৰ ফাইনেল অথৰিটিটো কাৰ ওচৰত আছে স্পিকাৰৰ ওচৰত স্পিকাৰে যিকোনো এটা বিলক মানি বিল বুলি কিনে তেখেতে ডিসাইড কৰিব পাৰে সো স্পিকাৰ এটা পলিটিক্যাল পাৰ্টিৰ পৰা ৰিপ্ৰেজেন্ট কৰে সো সেই পলিটিক্যাল পাৰ্টি অৰ্থাৎ সেই গভৰ্ণমেণ্টক যিটো ডাইৰেকশ্যন সেই ডাইৰেকশ্যন মতে তেখেতে মানি বিলৰ প্ৰভিজনটো মিস ইউজ কৰে মনত ৰাখিবা মানি বিল প্ৰভিজন কন্ট্ৰভাৰ্চিয়েল সাৰ্টিফিকেশন অফ বিল টু বাইপাস ৰাজ্যসভা স্ক্ৰুটিনি কাৰণ আমি গম পাওঁ মানি বিলত ৰাজ্যসভাৰ একো পাৱাৰ নাথাকে সো ৰাজ্যসভাৰ যিটো পাৱাৰ আছে সেই পাৱাৰটোক বাইপাস কৰি কেনে স্পিকাৰে কি কৰে বহুত ফাইনান্সিয়েল বিলক এজ এ মানি বিল হিচাপে কি কৰে ৰিপ্ৰেজেন্ট কৰে যেনেকৈ আমি আধাৰ কেছৰ কথা ক'ব পাৰোঁ
স্যার কেএস পুটুস্বামী যেটো রাইট টু প্রাইভেসির কথা আহিছিল তাতেও আমি দেখা পাইছিলোঁ এটা কনসার্ন ফেইলাৰ টু মেইনটেইন ডেকোৰাম স্পিকাৰে আমি দেখা পাওঁ বহুত ক্ষেত্ৰত স্পিকাৰে হাউচৰ যিটো ডেকোৰাম আছে সেই ডেকোৰামটো মেইনটেইন কৰাত ফেইল হোৱা দেখা পাওঁ ৰিচেণ্টলি যিটো ষ্টুডেণ্ট প্ৰটেষ্ট হৈছিল জন্তৰ মন্তৰত সেইটো টাইমতো আমাৰ হাউচত মনচুন ছিজনটো আৰম্ভ হৈছিল আৰু সেই মনচুন ছিজনটো আমি দেখা পাইছিলোঁ আমাৰ স্পিকাৰ পাৰ্লিয়ামেণ্টৰ স্পিকাৰে নিজৰ হাউচৰ ডেকোৰামটো মেইনটেইন কৰাত ফেইল হৈছিল So frequent disruption, adjournment, reflecting the inability to ensure smoothing functioning, limited accountability, decision are final under rule with limited judicial intervention. কি হয়তো হলন কেস এইটো দেখা পাওঁ আমি এক্সাম্পল দিবা এইবিলাক কুৱেশ্যন অফ ইম্পাৰ্চিয়েলিটি ইলেক্টেড অন পাৰ্টি টিকেট গম পাওঁ আমি স্পিকাৰ এজন লাগিলে সি বিধানসভাৰে হওক বা লোকসভাৰে হওক স্পিকাৰজন এটা পলিটিকেল পাৰ্টিৰ পৰা তেখেতে টিকেট লৈ কেনে তেখেত ইলেক্ট হয় সেইকাৰণে বেসিক্যালি আমি দেখা পাওঁ সেই স্পিকাৰজনে সেই যিটো পলিটিকেল পাৰ্টিৰ পৰা তেখেতে টিকেট লৈ কিনে ইলেকশ্যন জিকিছে অৰ্থাৎ বেসিক্যালি আমি গভৰ্ণমেণ্টৰ পৰা দেখা পাওঁ সো সেই গভৰ্ণমেণ্টৰ বায়াসনেছ কৰা ইয়াতে বেছি দেখা পাওঁ মানে ইম্পাৰ্চিয়েলিটিৰ এটা কুৱেশ্যন হয় গভৰ্ণমেণ্ট লৈ কিনে তেখেতে পাৰ্চিয়েলিটি কৰে পাৰ্চিয়েলিটিৰ এটা কুৱেশ্যন আনলাইক ইউকে ইউনাইটেড কিংডমে কি কৰে ইউকে প্ৰেক্টিছ হোৱাৰ the speaker resign from party affiliation so UK কি হয় ইউনাইটেড কিংডমত কি হয় আমি গম পাওঁ তাতেও পাৰ্লিয়ামেণ্টাৰী সিস্টেম আমাৰ নিচিনা সো ইউনাইটেড কিংডমত কি হয় তাতে যোনজন লোৱাৰ হাউচত বা হাউচ অফ দ্য পিপলৰ যোনজন স্পিকাৰ ইলেক্ট কৰা হয় সেই স্পিকাৰজনে যেতিয়া নিজকে স্পিকাৰ হিচাপে তেখেতক যেতিয়া ইলেক্ট কৰাৰ পিছত তেখেতক যেতিয়া স্পিকাৰ হিচাপে এপইণ্ট কৰা হয় তেতিয়া সেই স্পিকাৰজনে নিজৰ পলিটিকেল পাৰ্টিৰ পৰা কি কৰিব লাগে ৰিজাইন কৰিব লাগে সেই বস্তুটো আমাৰ ইণ্ডিয়াতো দৰকাৰ অবভিয়াছলি গমছে স্পিকাৰজন যেতিয়া তেখেতক হাউচৰ স্পিকাৰ হিচাপে এপইণ্ট কৰা হয় এপইণ্ট কৰাৰ লগে লগে তেখেতে কি কৰিব লাগে নিজৰ যিটো পলিটিকেল পাৰ্টিৰ পৰা তেখেত জিকি আহিছে সেই পলিটিকেল পাৰ্টিৰ পৰা তেখেতে ৰিজাইন দি দিব লাগে যদি ৰিজাইন দিয়ে তেতিয়াহ'লে এই ইম্পাৰ্চিয়েলিটি বা পাৰ্চিয়েলিটি কুৱেশ্যনবিলাক নাহে কিছুমান কেছ আছে যেনেকৈ কেশন মেঘচন্দ্ৰ সিং ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছ সুপ্ৰিম কোৰ্ট হেল্ড ডেট anti-defection decision operate independently but are open to judicial review for constitutional violation and malevolence and perversity so etu monot rakhiba je ei case to supreme court e koise je anti defection jitu ei anti defectioner power to speaker or usorote dia hoy মানে ইন্ডিপেন্ডেন্ট পাৱাৰ টু স্পিকাৰৰ ওচৰত দিয়া হয় বাট তাতে সুপ্ৰিম কোৰ্টে কি কৰিব কৈছে জুডিচিয়াৰীয়ে তাতে জুডিচিয়েল ৰিভিউ লগাব পাৰিব যাতে কনষ্টিটিউচনেল ভায়োলেশ্যন হৈ আছে নেকি এই বস্তুটো মেইনটেইন কৰি ৰাখিবৰ কাৰণে কিহতো হলন versus Jachiluhu and other case 1992 upheld the 10 schedule মানে anti defectioner কথা কোৱা হৈছে 10 schedule constitutional validity ruling that speaker act as a tribunal subject to judicial review so ইয়াতে স্পিকাৰক as a tribunal হিচাপে দেখুৱা হৈছে আৰু তাতে জুডিচিয়েল ৰিভিউৰ কথা কৈছে কিহতো হলন কেছত কি কৈছে anti defection is under judicial review simple language যদি চাও কিহতো হলন কেছত সুপ্ৰিম কোৰ্টে কি কৈছে সুপ্ৰিম কোৰ্টে কৈছে anti defection is under judicial review মনত ৰাখিবা anti defection under judicial review মানে anti defectioner পাৱাৰ টু কাৰ ওচৰত আছে পাৱাৰ টু স্পিকাৰৰ ওচৰত আছে স্পিকাৰে নিজৰ ইন্ডিপেন্ডেন্ট পাৱাৰ ইউজ কৰিব পাৰে ডিউৰিং টাইম অফ anti defection বাট হেতু মনত নাৰাখিবা যে স্পিকাৰৰ এই anti defection লৈ কেনে যেটো পাৱাৰ আছে সেই পাৱাৰটো ডিসক্ৰিশনাৰী পাৱাৰ নহয় কাৰণ কিহতো হলন কেছত সুপ্ৰিম কোৰ্টে কি কৈছে anti defection is under judicial review আই হোপ বুজি পাইছা বস্তুটো সো এইবিলাক কেছ লিখিবা তোমালোকে মেইনছত সো ইয়াতে কিছুমান কমিটি আছে কমিটি ৰিকমেন্ডেশন দিছে যেনেকৈ দিনেশ গোস্বামী কমিটি 1992 আমাৰ অসমৰ এজন মানুহ সো তেখেতে কি ৰিকমেন্ডেশন দিছে disqualification issues should be decided by the president governor on election commission advice so ইয়াতে এই দিনেশ গোস্বামী কমিটি এটা ৰিকমেন্ড দিছে যে এন্টি ডিফেকশন লৈ কেনে যেটো ডিসকুয়ালিফিকেশনৰ যেটো ফাইনাল যেটো পাৱাৰ টু স্পিকাৰৰ ওচৰত দিয়া আছে সেই পাৱাৰ টু স্পিকাৰৰ পৰা আতৰাই ল'ব লাগে কাৰণ এমপি আৰু এমএলএৰ ডিসকুয়ালিফিকেশনৰ অথৰিটি টু প্ৰেসিডেন্ট আৰু গভৰ্ণৰৰ হাতত দি দিব লাগে অন দ্য এডভাইস অফ ইলেকশন কমিশন সেই বস্তুটো দিনেশ গোৱালা কমিটি ৰিকমেন্ড কৰিছিল দিনেশ গোস্বামী কমিটি ল কমিশনৰ 170 ৰিপৰ্ট 1999 political parties should limit whip to instance when the government is in danger so political party limit whip কমাব লাগে ইলেকশন কমিশন কনস্টিটিউশন রিভিউ কমিশন 2002 এই কমিশনে কি কৈছে ডিসিশন আন্ডার 10 শিডিউল শুড বি মেড বাই দ্য প্রেসিডেন্ট গভর্নর অন দ্য বাইন্ডিং এডভাইস অফ ইলেকশন কমিশন সেম যে দিনেশ গোস্বামীৰ যেটো রিকমেন্ডেশন সেম রিকমেন্ডেশন টু এই কমিটি টু দিছিল বাট ইয়াতে কৈছে ইলেকশন কমিশনৰ যেটো রিকমেন্ডেশন সেই রিকমেন্ডেশন টু বাইন্ডিং হ'ব লাগে ইয়াতে বাইন্ডিং কোৱা নাছিল NCRWC National Commission of Review of Working of Constitution a committee recommendation দিছে the power of disqualification of legislator on ground of defection মানে 10 schedule should lie with the
ইলেকশ্যন কমিশ্যন এণ্ড নট দ্য স্পীকাৰ। চ' চেম বস্তুবিলাকে কৈ আছে চবে যে স্পীকাৰৰ পৰা এণ্টি ডিফেকশ্যনৰ পাৱাৰটো আঁতৰাই দিব লাগে, কাৰণ স্পীকাৰে এণ্টি ডিফেকশ্যন লৈ কেনে বহুত বেছি মিছ ইউজ কৰে, পলিটিকেল বায়াছনেছ কৰে। চ' ইয়াতে ৰিফৰ্মৰ কথা কোৱা হৈছে। পানী আছে, পানী আনিব দি আছো। ইয়াতে ৰিফৰ্মৰ কথা কৈছে, ৰিফৰ্ম ষ্টেণ্ডিং দ্য স্পীকাৰ ইম্পাৰ্চিয়েলিটি। চ' স্পীকাৰৰ যিটো ইম্পাৰ্চিয়েলিটি আছে ইয়াৰ ওপৰত UPSC বহুতবাৰ কুৱেশ্যন সুধিছে, প্লাছ আমাৰ APSCও ইয়াৰ ওপৰত বহুতবাৰ কুৱেশ্যন সুধিছে। চ' স্পীকাৰৰ ইম্পাৰ্চিয়েলিটি যিটো আছে এইটো আমি কেনেকৈ ৰিফৰ্ম কৰিব পাৰোঁ, কাৰণ স্পীকাৰৰ বায়াছনেছৰ ওপৰত বহুত কুৱেশ্যন আহে যে স্পীকাৰে পলিটিকেলি বহুত বায়াছ হয়। এটা পাৰ্টি, যিটো পাৰ্টিৰ পৰা তেখেতে ইলেকশ্যন জিকে সেই পাৰ্টিৰ কথা মতে চলে, পাপেট হিচাপে চলে, CM আৰু প্ৰাইম মিনিষ্টাৰৰ পাপেট হিচাপে চলে, অপজিশ্যনৰ পাৰ্টিক তেখেতে কোনো কেয়াৰে নকৰে। চ' এই স্পীকাৰৰ যিটো পজিশ্যন আছে সেই পজিশ্যনটো হাউচৰ ভিতৰত আমি কেনেকৈ নিউট্ৰেল কৰিব পাৰোঁ, ইম্পাৰ্চিয়েলিটি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ, তাৰ কাৰণে কিছুমান ৰিফৰ্ম মই ছাজেষ্ট কৰিছোঁ। যেনেকা ইনষ্টিটিউচনেল মেকানিজমত কেনেকৈ ৰিফৰ্ম কৰিব লাগে, কেটাগৰী ৱাইজ মই ৰিফৰ্ম দিছোঁ, কেটাগৰী ৱাইজ কেনেকৈ ৰিফৰ্ম কৰিব লাগে। চ' ইনষ্টিটিউচনেল মেকানিজমত কেনেকৈ ৰিফৰ্ম আনিব লাগে, মুভ বিয়ণ্ড জুডিচিয়েল ৰিভিউ, জুডিচিয়েল ৰিভিউতকৈ ওপৰত যাব লাগিব। ষ্টাব্লিছ এ পাৰ্মানেণ্ট ইনষ্টিটিউচনেল সলিউশ্যন ফৰ ডিছকুৱালিফিকেশ্যন। চ' এণ্টি ডিফেকশ্যনত অনলি আমি জুডিচিয়েল ৰিভিউৰ আণ্ডাৰত ৰাখিলে নহ'ব, জুডিচিয়েল ৰিভিউৰ আণ্ডাৰত থকাৰ পিছতো আমি স্পীকাৰে বায়াছনেছ কৰা দেখা পাই আছোঁ এণ্টি ডিফেকশ্যন লৈ কিনে। চ' ইয়াতে আমি এটা ৰিফৰ্ম দিছোঁ যে কেনেকৈ ৰিফৰ্ম হ'ব লাগে, যে অনলি জুডিচিয়েল ৰিভিউ নহয়, এণ্টি ডিফেকশ্যন অৰ্থাৎ ডিছকুৱালিফিকেশ্যন লৈ কেনে এটা ইনষ্টিটিউশ্যন বনাব লাগে, এটা কমিটি বনাব লাগে পাৰ্মানেণ্ট, আৰু সেই কমিটিটোৱে ডিচাইড কৰিব, যেনেকৈ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ কমিটি থাকে ন, চ' এনেকুৱা ডিছকুৱালিফিকেশ্যন অৰ্থাৎ এণ্টি ডিফেকশ্যন কমিটি এটা থাকিব লাগে, সেই কমিটিটোৱে ডিচাইড কৰক, ইনষ্টিটিউশ্যনেল অলপ মেকানিজম লৈ আহিব। তাৰপিছত আমি ইম্পাৰ্চিয়েলিটি বা আমি যিটো বায়াছনেছ কম দেখা পাম। তাৰপিছত ইউকেৰ যিটো মডেল আছে, এই ইউকেৰ মডেলটো আমি একচেপ্ট কৰিব পাৰিম। বুজিছা, ইউকেৰ মডেল মানে কি, মানে স্পীকাৰে যোনটো পলিটিকেল পাৰ্টিৰ টিকেটত তেখেতে ইলেকশ্যন জিকি আহিছে, স্পীকাৰ এপইণ্ট হোৱাৰ পিছতে তেখেতে সেই পলিটিকেল পাৰ্টিৰ পৰা ৰিজাইন কৰি দিব লাগে। সেই বস্তুটো আমি বেষ্ট প্ৰেক্টিচ হিচাপে আমি এডপ্ট কৰিব পাৰোঁ। এ কমিটি অফ চিনিয়ৰ লেজিছলেচাৰ এচিছ দ্য স্পীকাৰ অন মানি বিল। মানি বিলত আমি দেখা পাওঁ ইউকেৰ যিটো মডেল আছে, ইউকেৰ মডেলত দেখা পাওঁ চিনিয়ৰ লেজিছলেচাৰ অৰ্থাৎ চিনিয়ৰ MP বিলাকে কি কৰে, স্পীকাৰক ৰিকমেণ্ড কৰে যে কোনটো বিল মানি বিল হয়, কোনটো বিল মানি বিল নহয়। চ' এনেকুৱা চিষ্টেম আমাৰ ইণ্ডিয়াতো আনিব লাগে। দ্য স্পীকাৰ ৰিজাইন ফ্ৰম দ্য পাৰ্টি পোষ্ট ইলেকশ্যন টু এনশ্যোৰ নিউট্ৰেলিটি। যিটো পাৰ্টিৰ পৰা তেখেতে জিকে সেই পাৰ্টিটো ৰিজাইন কৰিব লাগে। গভৰ্ণমেণ্ট অপজিশ্যন কপাৰেশ্যন কেনেকৈ ডেভেলপ কৰিব লাগে। এনকাৰেজ কপাৰেশ্যন ফৰ স্মুথ ফাংচনিং অফ পাৰ্লিয়ামেণ্ট এণ্ড টু ইজ দ্য স্পীকাৰ rule. Government to cooperation establish কৰিব লাগে। Democratic ethos, speaker must maintain the visible neutrality, justice must be seen to the neutrality দেখাব লাগে, যেটো আজিকালি দেখা নাপাও। Disqualification authority, shift power from the speaker to an independent body like election commissioner. Election commissioner আজিকালি পাপেট বিকি খাইছে। সো ইয়াতে কৈছে কি স্পীকাৰৰ পৰা এটা নিউট্ৰেল বডিলৈকে কি কৰিব লাগে, ডিছকুৱালিফিকেশ্যন অৰ্থাৎ এণ্টি ডিফেকশ্যনৰ যিটো পাৱাৰ আছে সেই পাৱাৰটো শিফ্ট কৰিব লাগে, কাৰণ স্পীকাৰে এণ্টি ডিফেকশ্যন লৈ কিনে মিছ ইউজ কৰে। লিগেল এমেণ্ডমেণ্ট, amend anti-defection law to allow dissent and promote independent thinking as in mature democracies. So এইটো কৰিব লাগে। I hope বুজি পাইছা সকলোৱে। So এইটো ইউকেৰ মডেল হয়, once a speaker always a speaker। ব্ৰিটেইনৰ কনচেপ্ট হয়, UPSC 2020 কুৱেশ্যনটো সুধিছিল, ডিছকাছ কৰিব সুধিছিল। So derived from the ব্ৰিটেইনৰ এইটো কনচেপ্ট হয়, once a speaker always a speaker। Stressing the speaker's lifelong neutrality after election। মানে once a speaker always a speaker মানে কি, মানে গোটেই জীৱন স্পীকাৰ থকাটো বুজোৱা নাই। এই লাইনটোৱে কি বুজাইছে, এইটো ইউকে বা ব্ৰিটেইনৰ কনচেপ্ট হয়। ইয়াতে বুজুৱাইছে কি যোনজন স্পীকাৰে যোনটো পলিটিকেল পাৰ্টিৰ পৰা তেখেতে টিকেট পাই কিনে জিকি আহিছে, ইলেকশ্যনৰ পিছত তেখেতে সেই পলিটিকেল পাৰ্টিৰ পৰা কি কৰিব লাগে, ৰিজাইন কৰিব লাগে এজ এ স্পীকাৰ। স্পীকাৰক তেখেতে এপইণ্ট কৰাৰ লগে লগে পলিটিকেল পাৰ্টিটোৰ পৰা তেখেতে কি কৰিব লাগে, ৰিজাইন কৰিব লাগে। বুজি পাইছা বস্তুটো। চ' সেই কনচেপ্টটো হৈছে ওৱান্স এ স্পীকাৰ অলৱেজ এ স্পীকাৰ। মানে যিটো পলিটিকেল পাৰ্টিৰ পৰা স্পীকাৰজন জিকি আহিছে, সেই তেখেত যেতিয়া হাউচত স্পীকাৰ হিচাপে তেখেতক এপইণ্ট কৰা হ'ব, এপইণ্ট কৰাৰ লগে লগে বা ইলেক্ট কৰা হয়, হাউচত যেতিয়া তেখেতক স্পীকাৰ হিচাপে ইলেক্ট কৰা হ'ব, ইলেক্ট কৰাৰ লগে লগে তেখেতে সেই পলিটিকেল পাৰ্টিৰ পৰা ৰিজাইন কৰি নিজৰ নিউট্ৰেলিটিটো মেইনটেইন কৰিব লাগে। এই কনচেপ্টটো ক'ৰ পৰা আহিছে, ব্ৰিটেইনৰ পৰা আহিছে। Concept adopted from the derived from the Britain, that is known as once a speaker always a speaker। বুজি পাইছা।
সো এই কনসেপ্টটো আমি কিয় এডপ্ট কৰিব লাগে, ৰিজন টু এডপ্ট, হোৱাই শুড উই এডপ্ট। সবতকৈ ইম্পৰ্টেণ্ট বস্তুটো কি, বৰ্তমান যেটো স্পিকাৰৰ পলিটিক্যাল বায়াসনেস দেখা পাই আছো আমাৰ পাৰ্লিয়ামেণ্টাৰী সিস্টেমত, সেই পাৰ্লিয়ামেণ্টাৰী সিস্টেমত স্পিকাৰৰ পোষ্টটোক আমি নিউট্ৰেল বনাবৰ কাৰণে, পলিটিক্যালি নিউট্ৰেল বনাবৰ কাৰণে এই সিস্টেমটো আমি এডপ্ট কৰিব লাগে। এনশ্যোৰ পলিটিক্যাল নিউট্ৰেলিটি, শিল স্পিকাৰ ফ্ৰম পাৰ্টি প্ৰেছাৰ, ইষ্টাৰ্ণ ইনষ্টিটিউচনেল ইণ্টিগ্ৰিটি, ফ্ৰীজ স্পিকাৰ ফ্ৰম দ্য ৰুলিং পাৰ্টি ইনফ্লুৱেঞ্চ। কাৰণ ৰুলিং পাৰ্টিয়ে যাতে স্পিকাৰক ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে সেইকাৰণে তেখেতক আমি ইনষ্টিটিউচনেল ইণ্টিগ্ৰিটিৰ পৰা আমি অলপ ষ্টেণ্ড বনাব লাগে। ৰিডিউচ বায়াছ এলিগেশ্যন, প্ৰমোট ফেয়াৰ এণ্ড ডিচিশ্যন মেকিং, এনকাৰেজ লং টাৰ্ম ৰিফৰ্ম এনকাৰেজ কৰা হ'ব। পাৰ্লিয়ামেণ্টে আমি একাউণ্টেবিলিটি দেখা পাম। চ' এইটো এই বস্তুটো এডপ্ট কৰা দৰকাৰ, ৰিজন হয়। ইস্যুজ উইথ দ্য এডপশ্যন, কিছুমান ইস্যুজো আছে, কাৰণ আমি অনলি পজিটিভ চালেও নহ'ব, তাতো কিছুমান ইস্যু আছে, যেনেকৈ আণ্ডাৰমাইন ডেমক্ৰেচি, কণ্ট্ৰাডিক্ট ইণ্ডিয়াছ প্ৰেক্টিছ অফ ইলেক্টিং স্পিকাৰ। চ' এইটো আমাৰ ইণ্ডিয়ান ডেমক্ৰেচিৰ লগত কণ্ট্ৰাডিক্ট হ'ব। পইণ্ট নাই, বাট লিখিব লাগে আৰু লিখিব আৰু। লেক একাউণ্টেবিলিটি, পাৰ্মানেণ্ট টেনিউৰ, ৰিস্ক আৰ্বিট্ৰেৰী ফাংচনিং, আৰ্বিট্ৰেৰী হ'ব পাৰে, তেতিয়া স্পিকাৰে নিজকে একদম প্ৰেচিডেণ্ট বুলি ভাবিব পাৰে। এইটো ইম্পৰ্টেণ্ট, এইটো ভাল এটা পইণ্ট। ৰেজিষ্টেঞ্চ টু ৰিফৰ্ম, লাইফ লং টেনিউৰ মে লিড টু ৰিজিডিটি, এইটোৱে চেম বস্তু আৰু লিখিবা তোমালোকে। ইমপ্লিমেশ্যন অফ, এইটো নালাগে হা, চাই ল'বা তোমালোকে, গা বেয়া মই ইমান নাচাওঁ। ভাইচ প্ৰেচিডেণ্ট, চ' ভাইচ প্ৰেচিডেণ্ট আমি পঢ়িব নালাগে, কি হয়, কোনটো আৰ্টিকেল কি হয়, এইবিলাক চাব নালাগে, এইবিলাক আমি প্ৰিলিমছত চাওঁ। ইয়াতে কি ৰুল অফ দ্য ভাইচ প্ৰেচিডেণ্ট এজ চেয়াৰপাৰ্চন অফ ৰাজ্যসভা। চ' তেখেতৰ মেইন কামটো কি, প্ৰিচাইডিং অফিচাৰ, আমি গম পাওঁ, ছেইম স্পিকাৰৰ নিচিনা প্ৰিচাইডিং অফিচাৰ। তেখেতে হাউচৰ এজ এ ভাইচ প্ৰেচিডেণ্ট, এজ এ চেয়াৰমেন অফ ৰাজ্যসভা, তেখেতে কি কৰে, হাউচ প্ৰিচাইড কৰে, মেইনটেইন অৰ্ডাৰ, প্ৰটেক্ট মেম্বাৰ প্ৰিভিলেজ, ৰেগুলেট ডেইলি প্ৰচিডিং একৰ্ডিং টু দ্য হাউচৰ ৰুল মতে। কাষ্ট ভোটিং, যেতিয়া হাউচত কি হয় 50-50 ভোটিং হৈ যায় না, বিল এটা পাছ কৰোঁতে বা যিকোনো এটা বিল বা ল পাছ কৰোঁতে, যেতিয়া হাউচত ভোটিং 50-50 হৈ যায়, মানে ছাপোৰ্টত 50%, অপজিশ্যনত 50%, তেতিয়া ভাইচ প্ৰেচিডেণ্টে এজ এ চেয়াৰমেন অফ ৰাজ্যসভা তেখেতে কাষ্টিং ভোট প্ৰভাইড কৰিব পাৰে। কাষ্টিং ভোট মানে লাষ্টত ভোট দিয়ে, ফাৰ্ষ্ট ইনষ্টেঞ্চত নহয়, লাষ্টত দিয়ে। প্ৰচিডিউৰ যেনেকৈ স্পিকাৰেও দিয়ে। প্ৰচিডাৰেল এণ্ড কমিটি অথৰিটি, ৰাজ্যসভাৰ যিখিনি কমিটি আছে সেই কমিটিবিলাকক তেখেতে কি কৰে, এপইণ্ট কৰে সেইবিলাক। বা প্লাছ তেখেতে এণ্টি ডিফেকশ্যন 10 শিডিউলতো তেখেতৰ পাৱাৰ থাকে, এজ লাইক স্পিকাৰ। এজ জুডিকেটৰ অফ এণ্টি ডিফেকশ্যন, চ' এণ্টি ডিফেকশ্যনতো তেখেতৰ কি থাকে, পাৱাৰ থাকে, এজ লাইক স্পিকাৰ। লেজিছলেটিভ এণ্ড কমিটিবিলাক তেখেতে কি কৰে, এপইণ্ট কৰে। কিছুমান চেলেঞ্জেছ আছে, যেনেকৈ ডিছৰাপশ্যন এণ্ড এডজাৰ্ণমেণ্ট লৈ চেলেঞ্জ আছে। পাৰ্টিচিপেশ্যন এলিগেশ্যন, আমাৰ ভাইচ প্ৰেচিডেণ্ট প্লাছ চেয়াৰমেন অফ ৰাজ্যসভা পলিটিকেল পাৰ্টি, অৰ্থাৎ গভৰ্ণমেণ্টৰ ফালে বায়াছ হোৱাৰ বহুত কুৱেশ্যন আহে। যেনেকৈ কেইদিন আগত লাষ্ট ইয়াৰ আমি দেখা পাইছিলোঁ, আমাৰ ভাইচ প্ৰেচিডেণ্ট আছিল যে, কি নাম আছিল, দৰ্শনজীয়ে কি কৰিছিল, পলিটিকেল বায়াছনেছৰ কাৰণে লাষ্টত তেখেতে মাৰি দিলে ন বিজেপিয়ে, নিজৰ পদৰ পৰা ৰিজাইন দিব লগা হৈছিল। চ' এনেকুৱা পাৰ্টিচিপেশ্যন দেখা পাওঁ। ডিচিপ্লিনাৰী ফ্লেছ পইণ্ট, এনফৰ্চ পিউনিটিভ মেজাৰ লাইক মেম্বাৰ ছাছপেনশ্যন। চ' এই যে এণ্টি ডিফেকশ্যন লৈ কেনে বায়াছনেছ কৰে, এজ লাইক স্পিকাৰ। ছেইম হয়। ষ্ট্ৰাকচাৰেল এচিমেট্ৰি ছেইম বস্তু হয়, গম পাইছা। এই মানি বিলত পাৱাৰ নাথাকে সেই বস্তুটো। ৰিফৰ্ম NCRWC দিছে, ইমপ্লিমেণ্ট ষ্ট্ৰিক্ট পেনাল্টি এণ্ড লছ অফ এলাৱেঞ্চ ফৰ মেম্বাৰ হু ডেলিভাৰলি ডিছৰাপ্ট প্ৰচিডিং। ইণ্ডিপেণ্ডেণ্ট এডজুডিকেশ্যন হ'ব লাগে, এণ্টি ডিফেকশ্যন লৈ কেনে জুডিচিয়েল একাউণ্টেবিলিটি ডেভেলপ কৰিব লাগে। এইখিনি ৰিফৰ্ম হয়, তোমালোকে লিখিব পাৰা। ৱে ফৰৱাৰ্ড, এইখিনি ছেইম বস্তু। পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি গম পাওঁ আমি কি হয়, ভেৰিয়াছ মেথড অফ পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি, যেনেকৈ ডিবেট এণ্ড ডিছকাশ্যনৰ থ্ৰুদি কিনে আমি পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনিটো লাভ কৰোঁ। গম পাইছা, যিমান বেছি ডিবেট হয়, গম পাইছা, যিমান বেছি ভাল ডিবেট হয়, উল্টা পাল্টা ডিবেট নহয়। আমাৰ পাৰ্লিয়ামেণ্টত গম পাওঁ MP MLA বিলাকে উল্টা পাল্টা যি মন যায় তাকে বকি থাকে না। চ' পাৰ্লিয়ামেণ্টত ভাল এটা ডিবেট হ'ব লাগে, পাৰ্লিয়ামেণ্টৰ যিটো ভাষা সেই ভাষা ইউজ কৰি কেনে। চ' ডিবেট এণ্ড ডিছকাশ্যনে পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনিটো বঢ়ায়। এনাবল ক্ৰিটিকেল স্ক্ৰুটিনি অফ লেজিছলেশ্যন ইন পাব্লিক ইছ্যুজ। কুৱেশ্যন আৱাৰ ইন 0 আৱাৰ যিটো আছে, এই কুৱেশ্যন আৱাৰ আৰু 0 আৱাৰে কি কৰে, পাৰ্লিয়ামেণ্টাৰী কি কৰে, পাৰ্লিয়ামেণ্টত স্ক্ৰুটিনিটো বঢ়ায় বাই দ্য এক্সিকিউটিভ একাউণ্টেবিলিটি। কাৰণ আমি গম পাওঁ অল দ্য এক্সিকিউটিভ আৰ ৰেছপনচিবল টু লেজিছলেচাৰ। চ' এই কুৱেশ্যন আৱাৰ আৰু 0 আৱাৰৰ থ্ৰুদি কেনে এক্সিকিউটিভবিলাকক, অৰ্থাৎ গভৰ্ণমেণ্টক পাৰ্লিয়ামেণ্টৰ ওচৰত বা বিধানসভাত কি কৰা হয়, একাউণ্টেবল কৰা হয়। কমিটি ছিষ্টেম যিটো ডিফাৰেণ্ট এডক কমিটি হওক বা ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি হওক, চ' এই কমিটিবিলাকে কি কৰে, পাৰ্লিয়ামেণ্টাৰী
স্কুটনি বহায় বাই এক্সামাইনিং দ্য ডিফাৰেণ্ট বিল এণ্ড পলিচিবিলাক এক্সামাইন কৰি কেনে ফাইনেন্সিয়েল কমিটিবিলাকে কি কৰে গম পাওঁ আমি ফিজিকেল পলিচি যিমানখিনি আছে বা আমাৰ ইণ্ডিয়াৰ যিটো ফাইনেন্সিয়েল মেনেজমেণ্ট আছে সেই ফাইনেন্সিয়েল মেনেজমেণ্টৰ সেই বস্তুটো কি কৰে একাউণ্টেবল কৰে এফিচিয়েণ্ট কৰে এডক কমিটিবিলাকে কি কৰে বিভিন্ন স্পেচিফিক মেটাৰবিলাকত বা ইনষ্টিটিউশ্যনেল ফাংচনিংবিলাকত কি কৰে সিহঁতে ইনভেষ্টিগেট কৰে তাতেও একাউণ্টেবল সিহঁতে ক্ৰিয়েট কৰে এডক মানে পাৰ্মানেণ্ট নহয় নন পাৰ্মানেণ্ট যেতিয়া দৰকাৰ তেতিয়া বনোৱা হয় চ' এইখিনি প্ৰচিডিউৰেল ডিভাইচ মনত ৰাখিবা এইখিনি হয় এইখিনিৰ থ্ৰুদি কিনে আমি কি লাভ কৰোঁ আমি পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি লাভ কৰোঁ বাট পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনিটো কি আছে ইছ্যুজ আছে চ' ৰাজ্যসভা ট্ৰান্সফৰ্মিং ফ্ৰম ইউজলেছ ষ্টেপনি টায়াৰ টু এ ছাপৰ্টিং অৰ্গেন এইটো 2020 সুধিছিল 2020 কেনেকুৱা কুৱেশ্যন সুধিছিল যে আগত ৰাজ্যসভাটো কি আছিল আগত ৰাজ্যসভাটো অনলি মানে ইউজলেছ পাপেট হিচাপে আছিল কোনো ইমান ভাল নাছিল পাৱাৰ হোৱা নাছিল অনলি লোকসভাৰ পৰাই পাৱাৰবিলাক ইউজ কৰা হৈছিল ৰাজ্যসভাৰ পাৱাৰবিলাক সদায় বাইপাছ কৰা হৈছিল এজ এ এম পি হিচাপে ইনজয় কৰিবৰ কাৰণে ইনজয় কৰি আছে বাট তাতে কোনো স্পেচিয়েল একাউণ্টেবিলিটি বা পাৱাৰ দেখা পোৱা নাই লোকসভাই গোটেই বস্তুখিনি বাইপাছ কৰি আছে কিন্তু ৰিচেণ্ট টাইমত আমি দেখা পাইছোঁ কি ইউজলেছ ষ্টেপনিৰ পৰা টায়াৰ টু এ ছাপৰ্টিং অৰ্গেন হিচাপে ৰাজ্যসভা ডেভেলপ হৈ আছে মানে ৰাজ্যসভাৰ পাৱাৰ আৰু একাউণ্টেবিলিটি পাৱাৰটো লাহে লাহে বাঢ়ি আছে নিজৰ ফাংচনিংটো প্ৰপাৰ কৰি আছে পাৱাৰ বাঢ়া নাই বাট নিজৰ ফাংচনিং যিটো আছে সেই ফাংচনিংটো প্ৰপাৰ কৰি আছে UPSC কুৱেশ্যন কৰিছে চ' ইয়াতে আমি দেখা পাইছোঁ ফেডাৰেল ৰিপ্ৰেজেণ্টেশ্যন কিহৰ কাৰণে হৈ আছে কিহৰ কাৰণে আমি দিছোঁ এইটো ফেডাৰেল ৰিপ্ৰেজেণ্টেশ্যন ভালকৈ হৈ আছে কপাৰেটিভ ফেডাৰেলিজমটো ডেভেলপ হোৱাৰ কাৰণে এইটো হৈছে কাৰণ ৰাজ্যসভা এক্ট এজ এ ফেডাৰেল ৰিপ্ৰেজেণ্টেটিভ অফ এভৰি ষ্টেট এনহেঞ্চ কমিটিবিলাক চিলেক্ট কমিটি যেনেকুৱা চৰগেচি বিল লৈ কিনে ক্ৰাইচিছ মেনেজমেণ্টত যেনেকুৱা COVID-19 টাইমত ৰাজ্যসভা বহুত এক্টিভ আছিল এক্সপাৰ্টছ কণ্ট্ৰিবিউশ্যন হে নমিনেটেড মেম্বাৰ লাইক MS স্বামীনাথন কি আছিল গ্ৰীণ ৰিভলিউশ্যন নেশ্যনেল ইণ্টাৰেষ্ট হে ক্ৰিটিকেল ছিকিউৰিটি মেটাৰ যেনেকৈ জম্মু কাশ্মীৰ বাইফাৰ্কেশ্যন এপ্ৰুভেল 2019 চ' এইবিলাকত আমি দেখা পাইছোঁ ৰাজ্যসভা এটা গ্ৰেট ৰোল প্লে কৰি আছে বিহাইণ্ড দ্য ট্ৰান্সফৰ্মেশ্যন এইবিলাক এডিশ্যনেল ইম্পেক্ট যেনেকুৱা দেখা পাওঁ একুইজিশ্যন বিল 25 চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আৰ্টিকেল 370 ৰিভোকেশ্যন এইবিলাকত ৰাজ্যসভা এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰি আছে ৰিজন ফৰ ইনএফেক্টিভ পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি নট ৰেফাৰিং বিল টু দ্য পাৰ্লিয়ামেণ্টাৰী কমিটি এইখিনি মই অলৰেডি ডিছকাছ কৰিছোঁ নাম্বাৰ অফ চিটিং কমি আছে এইটো যে পাৰ্লিয়ামেণ্টৰ যিখিনি চেলেঞ্জ আছিল ছেইম চেলেঞ্জবিলাক হয় আমি দুটা ক্লাছ আগতে ডিছকাছ কৰিছিলোঁ ৰিফৰ্ম কি সেইবিলাক মই তাতে ডিছকাছ কৰিছোঁ ইয়াতে ছেইম বস্তুখিনি ৰিপিট কৰা হৈ আছে চ' এটা চাওঁ ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি টোটেল ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি পাৰ্লিয়ামেণ্টত কেইটা আছে 24টা আছে 16টা লোকসভাৰ আণ্ডাৰত থাকে আৰু 8টা ৰাজ্যসভাৰ আণ্ডাৰত থাকে আৰু ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটিত 31 জন মেম্বাৰ থাকে 21 ফ্ৰম লোকসভা এণ্ড 10 ফ্ৰম দ্য ৰাজ্যসভা মনত থাকিব নমিনেটেড বাই স্পীকাৰ অফ লোকসভা আৰু চেয়াৰমেন অফ ৰাজ্যসভা যোনটো যাৰ আণ্ডাৰত থাকে টেনুৰ কিমান থাকে 1 বছৰতকৈ বেছি টেনুৰ নাথাকে মেক্সিমাম 1 ইয়াৰ থাকে এক্সক্লুজিভ মিনিষ্টাৰ আৰ নট এলিজিবল অফ দ্য মেম্বাৰ অফ দিছ কমিটি মনত থাকিব এক্সিকিউটিভবিলাক ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটিৰ মেম্বাৰ হ'ব নোৱাৰে মনত ৰাখিব এইখিনি বস্তু ফাংচন কি হয় সিহঁতে পাৰ্লিয়ামেণ্টাৰী যিখিনি ডিমাণ্ড ফৰ গ্ৰাণ্ট আছে কনচলিডেট ফাণ্ডৰ পৰা সেইখিনি কি কৰে সিহঁতে স্ক্ৰুটিনাইজ কৰে যেনেকৈ বাজেট হওক বা ডিফাৰেণ্ট ধৰণৰ পলিচিবিলাক হওক কমিটি এইবিলাক এক্সপেণ্ডিচাৰ যিখিনি আছে খৰচ কিমান হৈ আছে এইখিনি বস্তু সিহঁতে ডিপাৰ্টমেণ্ট ৱাইজ সিহঁতে স্ক্ৰুটিনাইজ কৰে examination of bill major legislative officer concerned respect to the minister can refer to by the presiding officer মানে স্পিকাৰ আৰু চেয়াৰমেনে সেই কমিটিটোক ৰেফাৰ কৰে যেতিয়া কিবা ক্ৰিটিকেল বিল আহি যায় গম পাইছা চ' দে ইনভাইট পাব্লিক ফিডবেক এক্সপাৰ্ট টেষ্টিমনি এণ্ড ষ্টেক হোল্ডাৰ কনচালটেশ্যন কৰে বিল এক্সামাইন কৰে ৰিভিউ অফ এনুৱেল ৰিপৰ্ট প্ৰত্যেক বছৰ যিমানখিনি ৰিপৰ্ট আহে সেই ৰিপৰ্টবিলাক কি কৰে ৰিভিউ কৰে যেনেকৈ আমি বিভিন্ন ধৰণৰ কমিটি দেখা পাওঁ ন নেশ্যনেল কমিশ্যন অফ শিডিউল কাষ্ট নেশ্যনেল কমিশ্যন অফ শিডিউল ট্ৰাইব নেশ্যনেল কমিশ্যন অফ বেকৱাৰ্ড ক্লাছ নেশ্যনেল ওমেন কমিশ্যন চ' যিমানখিনি কমিটি আছে এই কমিটিবিলাকৰ পৰা বা ডিফাৰেণ্ট চ'ৰ্চৰ পৰা আমি এনুৱেল ৰিপৰ্ট আহে চ' সেই ৰিপৰ্টবিলাক সিহঁতে ৰিভিউ কৰে মনত ৰাখিবা লং টাৰ্ম পলিচি ৰিভিউ কৰে সিহঁতে ডাঙৰ ডাঙৰ যেনেকুৱা পলিচি আছে এইবিলাক ৰিভিউ কৰে কিন্তু ইছ্যু আছে যে আজিকালি ডিক্লাইন হৈ আছে ষ্টেণ্ডিং কমিটিবিলাকক বিল ৰেফাৰ কৰাটো ডিক্লাইন হৈ আছে মই অলৰেডি ডাটাটো বুজাই দিছোঁ নন বাইণ্ডিং ৰিকমেণ্ডেশ্যন চবতকৈ ডাঙৰ এটা ইছ্যু হয় কি ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটি এটাই যি ৰিকমেণ্ডেশ্যন দিয়ে তাত মিনিষ্টাৰজনক যিটো ৰিকমেণ্ডেশ্যন দিয়ে সেই ৰিকমেণ্ডেশ্যনটো মিনিষ্টাৰজনে একচেপ্ট কৰিব পাৰে বা নকৰিবও পাৰে মিনিষ্টাৰৰ কাৰণে সেইটো বাইণ্ডিং নহয় চ' এইটো এটা ডাঙৰ চেলেঞ্জ এইটো ওপৰত লিখিবা নন বাইণ্ডিং ৰিকমেণ্ডেশ্যন মানে ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটিয়ে যিটো ৰিকমেণ্ডেশ্যন দিয়ে সেই ৰিকমেণ্ডেশ্যনটো কি অনলি এডভাইজাৰী হয় নট বাইণ্ডিং হয় হাই টাৰ্ণ অভাৰ এণ্ড লেক স্পেচিয়েলাইজেশ্যন মেম্বাৰবিলাকৰ টেনো কি হয় মাত্ৰ 1 ইয়াৰ থাকে চ' এইটো এটা ডাঙৰ কম টেনো ল' এটেণ্ডেঞ্চ এণ্ড এংগেজমেণ্ট এই কমিটিবিলাকৰো কি এটেণ্ডেঞ্চ বহুত কম থাকে চব মেম্বাৰবিলাক এটেণ্ড নাথাকে
ক্লোজ ডোৰ প্ৰচিডিং হৈ যায় গম পাইছা ক্লোজ ডোৰ মানে কমিটিত যিমানখিনি ডিছকাশ্যন হ'ব লাগে সেইখিনি নহয় কাৰোবাৰ ঘৰত বহি কেনে মিনিষ্টাৰৰ ঘৰত বহি কেনে ডিছকাশ্যন কৰি দিয়া হয় চ' এইখিনি ৰিকমেণ্ডেশ্যন চোৱা এইখিনি লিখিবা আৰু কি লিখিছোঁ বেংকাটন কমিশ্যন লোকসভা ৰাজ্যসভাৰ ৰুলছ চোৱা নেশ্যনেল কমিশ্যনৰ ৰিভিউ অফ ৱৰ্কিং অফ কমিশ্যন সিহঁতে ৰিকমেণ্ডেশ্যন দিছে এই ৰিকমেণ্ডেশ্যনবিলাক তোমালোকে চাবা মনত ৰাখিবা এইখিনি চাবা হ'ল চ' এইখিনি PYQ হয় 2024 এইটো সুধিছিল দ্য গ্ৰোথ অফ দ্য কেবিনেট ছিষ্টেম হেজ প্ৰেক্টিকেলি ৰিজাল্টেড ইন দ্য মাৰ্জিনেলাইজেশ্যন অফ পাৰ্লিয়ামেণ্টাৰী সুপ্ৰিমেচি মানে পাৰ্লিয়ামেণ্টত এক্সিকিউটিভবিলাকৰ বেছি গ্ৰ' হোৱাৰ কাৰণে আৰ্বিট্ৰেৰী একশ্যনবিলাক বহাৰ কাৰণে পাৰ্লিয়ামেণ্টৰ কি দেখা পাইছে ইয়াতে পাৰ্লিয়ামেণ্টাৰী স্কুটিনিটিটো কমি গৈছে সেই বস্তুটো সুধিছে পাৰ্লিয়ামেণ্টাৰী সুপ্ৰিমেচি যিটো এইটো কমি আছে মাৰ্জিনেলাইজ হৈ আছে মই অলৰেডি বুজাইছোঁ এইটো ফাৰ্ষ্টৰ ক্লাছতে বুজাইছোঁ ইয়াৰ কণ্টেণ্টখিনি মই দিছোঁ যোনে ক্লাছটো চাইছা তাৰ পৰা লিখিব পাৰিবা আনচাৰটো ষ্ট্ৰাকচাৰটো গম পোৱা চবে গম পোৱা 2022 question discuss the essential condition for the exercise of the legislative powers by the governor discuss the legality of re-promulgation of ordinance or ordinance oporat moi already topic khini bujaisu tumalokok discuss the desirability of greater representation of women in politics moi bujaisu tumaloke saba class jone video to saisa bhal jone video to suwa nai video keta suwa nai agor video keta sai loba tar bisor yare guttei khini answer koribo pariba rajya sabha has been transferred from a useless stepni moi olop agote 5 minute আগতে বুজাইছো এটো 2020 question আছিল the reservation of seat for women in the institution of local self government has had a limited impact on the patriarchal character of the Indian political process so এটো বুজাবা কারণ নতুনকে রিফর্ম আইছে নারী বন্ধন so এটো মই বুজাইছলো যে women in politics individual parliamentarians rule অলরেডি বুজাইছো individual যে entity function কেনেকা কমাই আছে এইখিনি হয় 2014 এর question আছে চাবা so I hope বুজি পাইছা সকলে আজিলৈকে ইমানে থাকক thank you everyone অহাকালি গা ভাল পালে আকৌ লগ পাম ইণ্ডিয়ান পলিটিৰ আনাদাৰ চেপ্টাৰ এটা লৈ কিনে বহুত গা বেয়া চাউণ্ডটো বন্ধ কৰা আঁতৰা